অকল্পনীয়। আপুনি মই কাহানিও ভাবিব নোৱাৰা কাম কৰিছে যোৰহাটৰ দুজন 72 বছৰ ব্যক্তিয়ে। 72 বছৰ। মানুহে কয় প্ৰেমে বয়সৰ বাধা নামানে, প্ৰেমে কেতিয়াবা বয়সৰ বাধা মানিলেও এওঁলোক দুজনে নামানে। শুনি হয়তো আপোনাৰ এনে লাগিছে কি হ'ল, জীৱনৰ আধা বয়স যোৱাৰ পিছতো এওঁলোকে কি কৰিছে। সবিশেষ শুনি আপুনি আচৰিত হ'ব, উদ্দেশ্য জানি আপোনাৰ বুকু উফন্দি উঠিব। এয়া শিৱপ্ৰসাদ নেওগ আৰু নবীন চন্দ্ৰ দত্ত। পেডেলত ভৰি যোৰহাটতেই থৈছিল, পেডেল মাৰি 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 এওঁলোক দেশৰ ৰাজধানীত। চাইকেল দুখনত মামৰে ধৰিছে, মনৰ সাহস কিন্তু কমা নাই, দৃষ্টিশক্তি কমিছে, সপোন দেখিবলৈ কিন্তু এৰা নাই। 4 অক্টোবৰত যাত্ৰাৰ আৰম্ভণি। 20 দিন দুয়োজনে একেৰাঠাৰিয়ে চাইকেল চলায়েই থাকিল। 120 কিলোমিটাৰলৈকে এদিনত চাইকেল চলালে। অৱশেষত অসমৰ পৰা দিল্লী অভিমুখী এই যাত্ৰা সফল। দিল্লীৰ সংসদ ভৱনৰ সন্মুখত চাইকেলতে শিৱপ্ৰসাদ নেওগ আৰু নবীন চন্দ্ৰ দত্তৰ সফৰ। আপোনালোক যে আহিলে কেতিয়া যাত্ৰা আৰম্ভ কৰিছিল অসমৰ পৰা? 4 অক্টোবৰ। আৰু দিল্লী পাওঁতে আপোনালোকক কিমান দিন লাগিলে? 20 দিন। এদিনত আপোনালোকে কিমান কিলোমিটাৰকৈ চলিছে? 110, 120, 130লৈকে গৈছে। 130 কিলোমিটাৰ গৈছে। উদ্দেশ্য মহান, পৰিৱেশ সংৰক্ষণৰ প্ৰতি সকলোকে সজাগ কৰাৰ লক্ষ্য, এশিঙীয়া গড় হত্যা ৰোধৰ ব্যৱস্থা কৰাৰ আহ্বান, নৱপ্ৰজন্মৰ মাজত চাইকেলৰ জনপ্ৰিয়তা বৃদ্ধি কৰাৰ প্ৰয়াস। সমল এই দুখন পুৰণি 22 ইঞ্চিৰ চাইকেল, 15ৰ পৰা 18 বছৰ পুৰণি। আমাৰ উদ্দেশ্য মানে আমি স্বচ্ছ ভাৰত অভিযান এটা লৈ পেলাই আহিছোঁ। ভাৰতৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীকে সাক্ষাৎ কৰিম বুলি ভাবিছোঁ। আৰু চাইকেল চলালে স্বাস্থ্য ভালে থাকে আৰু প্ৰদূষণ দূৰ হয়, এইবিলাক উদ্দেশ্য। আৰু গড় ৰাইনোবিলাক মানে মৰাটো বন্ধ কৰিব লাগে আৰু গছ গছনি ৰুব লাগে, এই লিখা মানে হেৰি অভিযোগ লৈ আহিছোঁ। সুস্থ জীৱনৰ হয়তো এয়াই মূল মন্ত্ৰ। বয়সৰ নিষ্ঠুৰ আঁচোৰ হাতত মুখত, দিল্লী পাই গ'ল হাঁহিছে সুখত। দৃঢ় মনা দুইজন, এওঁলোক জিকি গ'ল, বয়স আহাৰি গ'ল। 2100 কিলোমিটাৰ 20 দিনত, সেয়াও চাইকেলেৰে। শুভকামনা হে নমস্য তৰুণ, ইতিহাসৰ পৃষ্ঠাত থাকি গ'ল। দিল্লীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট মনীষৰ সহযোগত সাৰস্বত গোস্বামী, প্ৰাগ নিউজ।